কেমেৰাত বন্দী হোৱা এই দৃশ্য মন কৰক। এজন যুৱকৰ সন্মুখত এগৰাকী যুৱতী, যুৱকজনে যুৱতীগৰাকীৰ সন্মুখত থিয় হৈ আছে। মোবাইল কেমেৰাত সকলো দৃশ্য বন্দী হৈছে। এবাৰ যুৱকজনে হিন্দী চিনেমাৰ ষ্টাইলত মাটিত বহি যুৱতীগৰাকীক প্ৰদান কৰিলে এপাহ গোলাপ ফুল। ঠিক হিন্দী চিনেমাৰ ষ্টাইলত প্ৰেম নিবেদন কৰিলে যুৱকজনে। প্ৰথমৰ পাছত এই দৃশ্য এজন যুৱকে এগৰাকী যুৱতীক এইদৰে প্ৰেম নিবেদন কৰিছে। এতিয়ালৈকে সকলো ঠিকেই আছিল, কিন্তু পৰৱৰ্তী সময়ত এই ভিডিঅ' ভাইৰেল হৈ যোৱাৰ লগে লগে হাহাকাৰ লাগিল। কিয়নো এই যে ব্যক্তিজন যিজনে প্ৰেম নিবেদন কৰিছে, তেওঁ প্ৰকৃততে এটা প্ৰতিষ্ঠানৰ এগৰাকী শিক্ষক। এই যুৱতীগৰাকী হৈছে তেওঁৰেই ছাত্ৰী। ছাৰৰ প্ৰেম হৈছে, প্ৰেমত মতলীয়া হৈ ছাৰে ছাত্ৰীক প্ৰেম নিবেদন কৰিছে। হিন্দী ছবিৰ ষ্টাইলত ছাৰৰ প্ৰেম নিবেদন। ছাৰৰ প্ৰেমৰ এই ভিডিঅ' ভাইৰেল হৈ পৰিল ধেমাজি। এবাৰ এই প্ৰতিষ্ঠানটোলৈ মন কৰক। ধেমাজিৰ দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল্য আঁচনিৰ কাৰ্যালয় এইটো। এই কাৰ্যালয়টোত স্কিল ডেভেলপমেণ্টৰ প্ৰশিক্ষণ চলি আছিল। প্ৰশিক্ষকৰ ৰূপত আছিল এইজন ছাৰ আৰু এই যুৱতীগৰাকী আছিল এগৰাকী ছাত্ৰী। ছাত্ৰীৰ সৈতে ছাৰৰ প্ৰেম, কিন্তু ছাৰে প্ৰেম নিবেদন কৰিবলৈ সাহস গোটোৱা নাছিল। কিন্তু অৱশেষত সাহস গোটালে। সাহস গোটাই এপাহ গোলাপ ফুলো লৈ আহিলে। ইয়াৰ পিছত হিন্দী ছবিৰ ষ্টাইলত ছাত্ৰীক এইদৰে প্ৰেম নিবেদন কৰিলে ছাৰে। এই ভিডিঅ' সমগ্ৰ ধেমাজিত ভাইৰেল হৈ পৰিল। ভাইৰেল হৈ পৰাৰ লগে লগে হাহাকাৰ। দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল্য আঁচনিৰ কৰ্মকৰ্তাসকলৰ ওচৰলৈ খবৰ আহিল। লগে লগে সিদ্ধান্ত লোৱা হ'ল ছাৰক চাকৰিৰ পৰা বহিষ্কাৰ কৰাটো। আচলতে খুবেই আচলতে এটা মানে এক্সিডেণ্টলি বুলি ক'ব লাগিব, কো এক্সিডেণ্ট মানে আপোনাৰ যিহেতু বিষয়টো যিহেতু আপোনালোকে গম পাইছে খুবেই চেঞ্চিটিভ হয়, তো মানুহৰ মনৰ কথা যিহেতু ক'ব নোৱাৰি, গতিকে এজন আমাৰে এজন ট্ৰেইনাৰ শিক্ষক হয়, তেখেতে এটা অনাকাংক্ষিত ভুল কৰি পেলালে। কিহৰ কাৰণে কেনেকৈ সেইটো এতিয়া মই বিশেষ বিৱৰণ দিব নাযাওঁ। যি কি নহওক ভুল বুলি যেতিয়াই আমি গম পালোঁ, যিহেতু এগৰাকী ষ্টুডেণ্টৰ লগত তেওঁ এটা সম্পৰ্কৰ বিষয়ে আমি অভিযোগ পাইছিলোঁ আৰু সেইটোৱে আপোনালোকে হয়তো গম পাই আহিছে, গতিকে লগালগ যেতিয়া আমি কমপ্লেইনটো পালোঁ লগালগ তেওঁৰ ওপৰত একশ্যন লোৱা হ'ল, তেওঁক টাৰ্মিনেট কৰা হ'ল। পুনৰ চাওক এই ভিডিঅ'ত ছাৰে ছাত্ৰীক হিন্দী চিনেমাৰ ষ্টাইলত এটা ফুল উপহাৰ দিছে। ছাত্ৰীগৰাকীয়েও হাঁহি হাঁহি গ্ৰহণ কৰিছে। ইয়াৰ পৰা এটা কথা স্পষ্ট, ছাত্ৰীগৰাকীয়ে ইয়াত আপত্তি কৰা নাই। কিন্তু প্ৰশ্ন হৈছে এই সমগ্ৰ দৃশ্য কেমেৰাত কোনে বন্দী কৰি আছিল? দেখা গৈছিল ছাৰে ছাত্ৰীগৰাকীক প্ৰেম নিবেদন কৰাৰ সময়ত একাংশ লোকে হাঁহিছিল। পিছত খবৰ ওলাল যে কাৰ্যালয়টোৰ ভিতৰতে এইদৰে প্ৰেম নিবেদন কৰিছিল ছাৰে। এতিয়া প্ৰশ্ন হৈছে ছাত্ৰ ছাত্ৰী আৰু মোবাইল ভিডিঅ' কৰা ব্যক্তিকেইজনৰ বিৰুদ্ধে কিবা ব্যৱস্থা লোৱা হ'লনে? গোটেই মানে সমগ্ৰ ঘটনাটো যিসকল ষ্টুডেণ্টো জড়িত আছিল, যিহেতু ভিডিঅ' এটাৰ কথা ওলাইছিল, গতিকে ভিডিঅ'টো কৰাৰ পৰা ধৰি বা যিগৰাকী ছাত্ৰীৰ লগত তেখেতৰ যিটো হৈছিল মানে সেই তেখেতলোককো আমি সাময়িকভাৱে 7 দিনৰ কাৰণে প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা আঁতৰাই ৰাখিছোঁ। ধেমাজিৰ দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল্য আঁচনিৰ ছাৰে এইদৰে প্ৰেম নিবেদন কৰিবলৈ গৈ চাকৰি হেৰুৱাবলগীয়া হ'ল। ছাত্ৰীগৰাকীও এসপ্তাহৰ বাবে নিলম্বিত হ'ল। ব্যুৰো ৰিপৰ্ট DY365।